Namaskar. Aji pardhan karjosit ami arambho koribole olaisu NIOS or antargoto DLF pathyakramor paper 508 or unit number 10 or eta guruttopurno topic methods of teaching and learning demonstration method orthat hikon aro hikkhonor poddhati homu yat ami pramanik ba podorkhon poddhati bikhoye alochona koribo loisu. আজিৰ এই কাৰ্যসূচীত আমি আলোচনা কৰিম শিকন মানে কি শিকনৰ ধাৰণা শিক্ষণৰ ধাৰণা শিকন আৰু শিক্ষণৰ বিভিন্ন ধৰণৰ পদ্ধতিসমূহ শিকন আৰু শিক্ষণৰ অৰ্থাৎ শিকোৱা আৰু শিকা প্ৰক্ৰিয়াত শিক্ষকৰ ভূমিকা আৰু শিকন আৰু শিক্ষণৰ পদ্ধতিসমূহৰ ভিতৰত আমি প্ৰামাণিক বা প্ৰদৰ্শন পদ্ধতিৰ বিষয়ে সবিশেষ আলোচনা কৰিব লৈছো Pramanik ba podokhon poddhati mane ki pramanik ba podokhon poddhati sofol rupayanor babe ami kene dhoronor byabostha grohon koribo lagibo aru ei podokhon poddhati nu subidha ki shikshake podokhon poddhati joriyote totha shikkharthi hokole podokhon poddhati joriyote kene dhorone subidha grohon kore sei bikhoye ami bitong bhabe ajir ei karjosit alochona korim prothomote ami ahisu hikon ba shikkhadanor ortho orthat teaching Meaning of teaching. Hikon ba hikkhadan hoise hikua hika prokriyar eta oporiharjo ongo. Hikon ba hikkhadanor joriyote hikkharthi hokole bibhinno dhorone gyan labh kore. Anusthanik hikha prokriyar eta oti guruttopurno karjo hoise ei hikon ba hikua ba hikkhadan. Shikshak aru chhatra chhatri hokolor majot shreni poribeshot songhotito pranalibodho bhabor adan pradan জ্ঞানর আদান প্রদান নতুবা পারস্পরিক ক্রিয়াকে হরর অর্থত শিক্ষা প্রদান অথবা শিকোয়া প্রক্রিয়া বলি কোয়া হয় শিকনে শিক্ষক শিক্ষার্থী আর বিষয়বস্তুর মাজত অতপ্রত সম্পর্ক স্থাপন করে শিক্ষাদান কার্যয় শিক্ষার্থীক প্রয়োজনীয় তথ্য নির্দেশনার যোগান ধরে আর শিক্ষার্থীক উপযুক্ত সমাজজনত সহায় করে শিকন বা শিক্ষাদানে শিক্ষার্থীসকলক ন ন তথ্য লাভ করাত সহায় করে শিক্ষণ অর্থাৎ লার্নিং শিক্ষণ অথবা শিক্ষা গ্রহণ মানে কি মিনিং অফ লার্নিং আমি জানো যে শিক্ষণ হৈছে আচরণৰ সংশোধন কৰা কাৰ্য লার্নিং ইজ দ্য মডিফিকেশন অফ বিহেভিয়ার শিক্ষণৰ অর্থ হৈছে আচরণ প্ৰক্ৰিয়ালৈ প্ৰয়োজনীয় পৰিৱৰ্তন কঢ়িয়াই অনা অর্থাৎ শিক্ষণ হৈছে এনে এটা প্ৰক্ৰিয়া যাৰ সহায়ত নতুন ধৰণৰ আচৰণ প্ৰক্ৰিয়া আহৰণ কৰিব পাৰি অথবা প্ৰৱৰ্তিত হৈ থকা আচৰণৰ পৰিৱৰ্তন সাধন কৰিব পাৰি জন্মৰ পাছত নিজস্ব প্ৰচেষ্টাৰে প্ৰাণীয়ে যি অভিজ্ঞতা অথবা জ্ঞান আহৰণ কৰে তেনে কাৰ্যকে শিক্ষণ বুলি কোৱা হয় শিক্ষণৰ সহায়ত মানুহৰ আচৰণ প্ৰক্ৰিয়াৰ তিনিটা প্ৰধান দিশ যেনে প্ৰজ্ঞানাত্মক বা সংজ্ঞানাত্মক ভাৱ অনুভূতিমূলক আৰু ক্ৰিয়ামূলক দিশলৈ প্ৰয়োজনীয় পৰিৱৰ্তন অনাটো সম্ভৱ শিকন শিক্ষণৰ অৰ্থ আৰু তাৎপৰ্য শিকোৱা শিকা প্ৰক্ৰিয়া মানে কি অৰ্থাৎ টিচিং লাৰ্নিং প্ৰচেছ Meaning of teaching learning process, hikon hikon manenu ki. Hikon hikon othoba hikua hika prokriyato hol, eneta upai, zar joriote, hikok, hikarti, paithokrom, aru onnanno somporkito poriborti homuhe, hu hongothito, aru monobiganik bhabe purbo nirdharito lokkho aru uddeshot, uponito huar babe, proyog kore. Jodi hikua hika prokriya folofrokhu hoy, তেনেহৰে শিশুসকলে তাৰ চাৰিওফালে থকা পৰিৱেশৰ বিভিন্ন বস্তুসমূহৰ সুব্যৱহাৰ কৰিবলৈ সক্ষম হ'ব যিসকল শিশুৱে সুসামঞ্জস্যভাৱে জীয়াই থকাৰ কলা আয়ত্ত কৰিব নোৱাৰে সেইসকল শিশুৱে জীৱন নিৰ্বাহত কষ্টৰ সন্মুখীন হ'ব আৰু সমাজৰ লগত সুসম্পৰ্ক বজাই ৰখাত অকৃতকাৰ্য হ'ব গতিকে শিকোৱা শিকা প্ৰক্ৰিয়াই জ্ঞান আৰু দক্ষতা আহৰণৰ জৰিয়তে ব্যক্তিক পৰিৱেশৰ লগত সুসমাজজনত সহায় কৰে শিকোৱা শিকা প্ৰক্ৰিয়াই শিশুসকলক পৰস্পৰে পৰস্পৰৰ লগত আদান প্ৰদান কৰাটো সহায় কৰে অৰ্থাৎ পৰিৱেশত
বৰ্তমান সমাজত শিশুসকলে কেনেদৰে চলিব লাগে সেইটো শিকোৱা শিকা প্ৰক্ৰিয়াৰ জৰিয়তে শিশুসকলে জ্ঞান লাভ কৰে। শিকোৱা শিকা প্ৰক্ৰিয়াই শিশুসকলক আন শিশুসকলৰ লগত মিলি চলিবলৈ সহায় কৰে। শিকোৱা শিকা প্ৰক্ৰিয়াত টিচিং লাৰ্ণিং প্ৰচেছ, টিচিং লাৰ্ণিং প্ৰচেছত শিক্ষকৰ ভূমিকা কি? শিক্ষক হ'ল শিক্ষাদান অৰ্থাৎ শিকোৱা প্ৰক্ৰিয়াৰ এটা মুখ্য উপাদান। শিকোৱা শিকা প্ৰক্ৰিয়াত অৰ্থাৎ শিকন শিক্ষণত শিক্ষকে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। শিক্ষকৰ শিক্ষাদান কাৰ্যৰ ওপৰতেই সমগ্ৰ শিক্ষা কাৰ্যৰ সফলতা বিফলতা নিৰ্ভৰ কৰে। শিক্ষকে শিকন প্ৰক্ৰিয়াত তলত উল্লেখিত দিশসমূহৰ প্ৰতি নজৰ দিব লাগে, যেনে অভিৰোচনৰ সৃষ্টি কৰা, অৰ্থাৎ শিক্ষকে শিকোৱা শিকা প্ৰক্ৰিয়াত শিশুসকলক শিক্ষাদান কৰাৰ আগতে তেওঁলোকৰ মনত অভিৰোচনৰ সৃষ্টি কৰিব লাগে, নহ'লে শিশুসকলে শিক্ষাদান অৰ্থাৎ শিক্ষা গ্ৰহণ কৰাত বাধা প্ৰাপ্ত হয়। শিশুসকলে শিক্ষা গ্ৰহণ কৰাত তেওঁলোকে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয়। গতিকে শিকোৱা শিকা প্ৰক্ৰিয়াত শিক্ষকৰ প্ৰধান উদ্দেশ্যই হৈছে শিশুসকলৰ মনত অভিৰোচনৰ সৃষ্টি কৰা। আন এটা শিক্ষকৰ ভূমিকা হৈছে শিশু মনস্তত্বৰ জ্ঞান, অৰ্থাৎ শিকোৱা শিকা প্ৰক্ৰিয়াত শিক্ষকে প্ৰথমতে শিশুসকলৰ মনৰ বিষয়ে জানিব লাগিব। শিশুসকলৰ ৰুচি অভিৰুচি আগ্ৰহ মনোযোগ ইত্যাদিৰ বিষয়ে শিশু শিক্ষকসকলে জ্ঞাত হ'ব লাগিব। কাৰণ আমাৰ শ্ৰেণীকোঠাত বিভিন্ন ধৰণৰ শিশু থাকে, প্ৰত্যেক শিশুৰে বিভিন্ন বেলেগ বেলেগ ৰুচি অভিৰুচি মনোযোগ আগ্ৰহ থাকে। শিক্ষকসকলে শিশুসকলৰ মনৰ বিষয়ে জানি শিশুসকলৰ ৰুচি অভিৰুচিৰ বিষয়ে জ্ঞাত হৈ শিক্ষাদান কৰিলে সেই শিক্ষাদান কাৰ্য সফল হয় আৰু শিশুসকলেও শিক্ষা গ্ৰহণ কৰাত নথৈ আনন্দিত হয়। আন এক শিক্ষকৰ ভূমিকা হৈছে যে শিক্ষকৰ নিজস্ব ভাৱমূৰ্তি, অৰ্থাৎ শিকোৱা শিকা প্ৰক্ৰিয়াত শিক্ষকৰ নিজস্ব ভাৱমূৰ্তি গঠন কৰিব লাগে। অৰ্থাৎ শিকোৱা শিকা প্ৰক্ৰিয়াত শ্ৰেণীকোঠা এটাত শিক্ষকে তেওঁলোকৰ ব্যক্তিত্ব অৰ্থাৎ তেওঁলোকৰ পিন্ধা উৰা ধৰণ কৰণ ইত্যাদিৰ প্ৰতি নজৰ ৰাখিব লাগে। শিক্ষকে শ্ৰেণীকোঠাত ৰূঢ় ব্যৱহাৰ নকৰি মৰমিয়াল হৈ পাঠদান কৰিলে সেই পাঠদান কাৰ্য সফল হয় তথা ফলপ্ৰসূ হয়। আন এক শিক্ষকৰ ভূমিকা হৈছে যে শিক্ষকে শ্ৰেণীকোঠাত সহানুভূতিশীল মনোভাৱ ল'ব লাগে। প্ৰত্যেক শিশুৰ ক্ষেত্ৰতে শিক্ষকে সহানুভূতিশীলভাৱে শিক্ষাদান কৰিলে শিশুসকলে শিক্ষা গ্ৰহণ কৰাত ফলৱতী হয়। শ্ৰৱণ দৰ্শন সঁজুলিৰ প্ৰয়োগ, শিকোৱা শিকা প্ৰক্ৰিয়া ফলপ্ৰসূ কৰিবলৈ শিক্ষকে বিভিন্ন পৰিস্থিতিত পৰিৱেশ অনুযায়ী শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰ কৰিব লাগে। শিক্ষকে শিকোৱা শিকা প্ৰক্ৰিয়াত বিষয়বস্তু সম্পৰ্কে যেতিয়া পাঠদান কাৰ্য আগবঢ়ায় তেতিয়া শিক্ষাৰ্থীসকলৰ মনোযোগ তথা আগ্ৰহ অনুযায়ী তেওঁলোকৰ ৰুচি অভিৰুচি অনুযায়ী শিক্ষকসকলে শ্ৰৱণ দৰ্শন সঁজুলিৰ প্ৰয়োগ কৰিব লাগে। শিকোৱা শিকা প্ৰক্ৰিয়াত শিক্ষকে উত্তম শিকোৱাৰ কৌশলসমূহ আয়ত্ত কৰিব লাগে। এই প্ৰক্ৰিয়াত শিক্ষকে যদি শিকোৱাৰ কৌশলসমূহ আয়ত্ত কৰে তেতিয়াহ'লে বেলেগ বেলেগ পৰিস্থিতিত শিক্ষকে নিজৰ সাধ্যানুযায়ী শিকোৱাৰ কৌশলসমূহ প্ৰয়োগ কৰিব পাৰে আৰু তেতিয়া শিক্ষাৰ্থীসকলৰ জ্ঞান লাভ কৰাত সহায় হয়। শিকোৱা শিকা প্ৰক্ৰিয়াত শিকোৱা প্ৰক্ৰিয়াৰ নীতিসমূহ আৰু সূত্ৰসমূহ জ্ঞান আহৰণ কৰাত শিক্ষকৰ প্ৰধান দায়িত্ব। শ্ৰেণীকোঠা এটাত শিকোৱা প্ৰক্ৰিয়াৰ নীতি আৰু সূত্ৰসমূহৰ বিষয়ে যদি শিক্ষকজনৰ জ্ঞান থাকে তেতিয়াহ'লে শিক্ষকজনে শিক্ষাদান কৰাত সহায় হয় আৰু শিকোৱা শিকোৱা প্ৰক্ৰিয়াটো ফলপ্ৰসূ হয়। শিকন শিক্ষণৰ পদ্ধতিসমূহ, এতিয়া শিকন শিকণৰ পদ্ধতি বিভিন্ন ধৰণৰ আছে। শ্ৰেণীকোঠা এটাত শিক্ষকে শিকন শিক্ষণৰ অৰ্থাৎ শিকোৱা শিকা প্ৰক্ৰিয়াত বিভিন্ন ধৰণৰ পদ্ধতি ব্যৱহাৰ কৰে। শিক্ষাদান আৰু আহৰণ প্ৰক্ৰিয়াক অধিকভাৱে ফলদায়ক কৰিবলৈ এই ধৰণৰ পদ্ধতিসমূহ ব্যৱহাৰ কৰা হয়। তেনে কেতবোৰ পদ্ধতি হ'ল যে বক্তৃতা পদ্ধতি, প্ৰামাণিক বা প্ৰদৰ্শন পদ্ধতি, সমস্যা সমাধান পদ্ধতি,
অনুক্রমিত শিক্ষণ বা প্রোগ্রেম পদ্ধতি, প্রকল্প পদ্ধতি, আরোহী অবরোহী পদ্ধতি, আদেশাত্মক পদ্ধতি ইত্যাদিয়ে প্রধান। এই পদ্ধতিবোৰৰ জৰিয়তে শিক্ষকে শ্ৰেণীকোঠা এটাত পাঠদান কৰিলে অৰ্থাৎ শিকোৱা শিকা প্ৰক্ৰিয়াত শিক্ষকে ভূমিকা গ্ৰহণ কৰিলে তেতিয়াহ'লে সেই শিকোৱা শিকা প্ৰক্ৰিয়া ফলপ্ৰসূ হয়। আজি আমি ইয়াতে গোটেইকেইটা পদ্ধতিৰ বিষয়ে আলোচনা নকৰোঁ, প্ৰামাণিক বা প্ৰদৰ্শন পদ্ধতি অৰ্থাৎ ডেমনষ্ট্ৰেশ্যন পদ্ধতিৰ বিষয়ে আমি আলোচনা কৰিব লৈছোঁ। প্ৰকল্প প্ৰদৰ্শন পদ্ধতিনো কি? যে প্ৰদৰ্শন পদ্ধতি হৈছে শিকোৱা শিকা প্ৰক্ৰিয়াৰ এটা উল্লেখযোগ্য পদ্ধতি। প্ৰদৰ্শন পদ্ধতি এটা শিক্ষক কেন্দ্ৰিক পদ্ধতি, কাৰণ শিক্ষকে চিত্ৰ, তালিকা, আৰ্হি, পৰীক্ষা, নীতি, ধাৰণা যিবোৰ প্ৰদৰ্শিত আচবাবত আৰু প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত সেইবোৰ ব্যাখ্যা কৰা হয়। শিক্ষাৰ্থীয়ে শিক্ষকে প্ৰদৰ্শন কৰা তথ্যসমূহ নিৰীক্ষণ কৰে আৰু কিছুমানে শিক্ষকে সোধা প্ৰশ্নসমূহৰ উত্তৰ দিয়াত অংশগ্ৰহণ কৰে। প্ৰদৰ্শন পদ্ধতিটো সাধাৰণতে শিক্ষকে বিজ্ঞানৰ শ্ৰেণীত আলোচনা কৰে, অৰ্থাৎ প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে শিক্ষকে বিজ্ঞানৰ যিকোনো এটা বিষয়বস্তুৰ বিষয়ে পাঠদান কৰিব পাৰে। কোনো ঘটনাৰাজিৰ পূৰ্ণ সংগঠিত অৱস্থা এটা প্ৰদৰ্শন পদ্ধতিৰ মাধ্যমেৰে শিকাৰুসকলৰ সন্মুখত উপস্থাপন কৰা হয়। ইয়াৰ লগত বৰ্ণনাত্মক মন্তব্যও থাকে। এই পদ্ধতিটো বিজ্ঞান আৰু সুকুমাৰ কলাৰ শিক্ষাদানৰ ক্ষেত্ৰত বিশেষভাৱে প্ৰয়োগ কৰা হয়। এই পদ্ধতিটো এটা দলৰ ওপৰত তেওঁলোকৰ পৰ্যবেক্ষণ আৰু জ্ঞানদান দিয়াৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পৰা যায়। প্ৰদৰ্শন পদ্ধতি হ'ল সুপৰিকল্পিত, সম্পাদিত আৰু অনুসৰণকৃত। ই শিক্ষাদানৰ ক্ষেত্ৰত এক ব্যৱহাৰিক দৃষ্টিভংগী আনি দিয়ে। প্ৰামাণিক অৱস্থাটো প্ৰয়োজন আৰু পৰ্যবেক্ষণ দিয়তা ধাৰণাৰ ক্ষেত্ৰত নিৰ্বাচন কৰা হয়। ইয়াৰ লগতে আদৰ্শসমূহ, সামগ্ৰীসমূহ বা কৌশলসমূহৰ পৰ্যবেক্ষণৰ ক্ষেত্ৰত ই অৰিহণা যোগায়। সুন্দৰ প্ৰামাণিক অৱস্থা নিশ্চিত কৰিবলৈ পৰ্যবেক্ষকে শ্ৰৱণ দৰ্শন প্ৰক্ৰিয়াটো নিৰ্মল কৰি সাৱধানভাৱে বৈষয়িক পৰিৱেশ গঢ়ি তুলিব লাগিব। প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে শিক্ষকে শিক্ষাদান কৰিলে শিক্ষাৰ্থীসকলে শিক্ষা গ্ৰহণ কৰাত সুবিধা হয়। প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে যদি বিজ্ঞান তথা সুকুমাল কৰাৰ বিভিন্ন বিষয়বস্তু সম্পৰ্কে পাঠদান বা তথা শিক্ষাদান কৰা হয়, তেতিয়াহ'লে শিক্ষাৰ্থীসকলে অতি কম সময়তে তথা অতি সহজতে সেই বিষয়বস্তুৰ ধাৰণা আয়ত্ত কৰি ল'ব পাৰে। সফল প্ৰদৰ্শনৰ বাবে দিব পৰা পৰামৰ্শসমূহ, অৰ্থাৎ প্ৰামাণিক বা প্ৰদৰ্শন পদ্ধতিক কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত কেতবোৰ পৰামৰ্শ গ্ৰহণ কৰিব পাৰি। সেই পৰামৰ্শসমূহ হ'ল যে প্ৰদৰ্শন পদ্ধতি অতি সুন্দৰ হ'ব যদি শিক্ষকে শিকাৰুসকলৰ সহযোগিতাৰ মাধ্যমত ইয়াৰ আঁচনি প্ৰস্তুত কৰে। যেতিয়া প্ৰদৰ্শন পদ্ধতিৰ আৰম্ভণি হয়, সেই সময়ত সকলো ধৰণৰ সামগ্ৰী আৰু চিত্ৰপথসমূহ যাতে ওপৰতে থাকে সেই বিষয়ে নিশ্চিত হ'ব লাগে। প্ৰামাণিক অৱস্থাটো সৰলভাৱে খলপ খলপকৈ কৰা হ'ব লাগে, যাতে শ্ৰেণীটোত থকা সকলো শিক্ষাৰ্থীয়ে সহজভাৱে বুজি ল'ব পাৰে। লাহে লাহে প্ৰদৰ্শন পদ্ধতিৰে অগ্ৰসৰ হওক, যাতে শিক্ষাৰ্থীসকলে সহজভাৱে বিস্তৃত ধাৰণা গ্ৰহণ কৰিব পাৰে। আৰু যেতিয়াই সম্ভৱ হয় প্ৰামাণিক পদ্ধতিত শিক্ষাৰ্থীসকলক জড়িত কৰাওক। প্ৰত্যেকটো খলপৰ পিছত শিক্ষাৰ্থীসকলে অৰ্থ, সূচী আৰু ব্যাখ্যাখিনি গ্ৰহণ কৰিব পাৰিছেনে নাই শিক্ষকে তাক নিশ্চিত কৰক। যদি তেওঁলোকে সক্ষম হোৱা নাই, তেতিয়াহ'লে জড়িত পাঠখিনি পুনৰ প্ৰদৰ্শন কৰক। কথিত ব্যাখ্যাকৰণে শিক্ষণ বৃদ্ধিকৰণ আৰু আগ্ৰহৰ প্ৰাবল্যতা অনা উচিত। পৰ্যবেক্ষণ, নিৰ্দেশনা, বিশ্লেষণ, নথিভুক্তকৰণ, তালিকাকৰণ বা আন ক্ষেত্ৰতো ব্যৱহাৰ কৰিব পৰা যায়। শিক্ষাৰ্থীসকলক এই ক্ষেত্ৰত প্ৰয়োজন অনুসাৰে জড়িত কৰা উচিত, যাতে তেওঁলোকে কাৰ্যকৰীভাৱে পৰ্যবেক্ষণ কৰিব পাৰে। অনুসৰণমুখী কাৰ্যাৱলীৰ আঁচনি কৰা হওক, যাতে শিক্ষাৰ্থীসকলে বিশ্লেষণ, তালিকাভুক্তকৰণ, সাধাৰণীকৰণৰ ছবি অংকন আৰু প্ৰয়োগকৰণত অংশগ্ৰহণ কৰিব পাৰে। প্ৰামাণিক পদ্ধতিৰ ওপৰত নিৰ্দেশ পত্ৰ আধাৰিত কৰা হওক, যাতে ই শিক্ষাৰ্থীসকলৰ শিক্ষণৰ মূল্যায়নত সহায় কৰিব।
প্ৰদৰ্শন পদ্ধতিৰ সফল ৰূপায়ণৰ বাবে শিক্ষকে শিক্ষাৰ্থীসকলক প্ৰদৰ্শন পদ্ধতিত জড়িত কৰা যাতে প্ৰত্যেক শিক্ষাৰ্থীয়ে প্ৰদৰ্শন পদ্ধতিৰ সৈতে অটপটভাৱে জড়িত হৈ প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে বিষয়বস্তু সম্পৰ্কে জ্ঞান লাভ কৰে আৰু প্ৰদৰ্শন পদ্ধতিৰ বিভিন্ন স্তৰৰ বিষয়ে শিক্ষাৰ্থীসকলে জ্ঞাত হয় এতিয়া আহিছোঁ আমি প্ৰদৰ্শন পদ্ধতি আমি ব্যৱহাৰ কিয় কৰোঁ প্ৰদৰ্শন পদ্ধতিৰ সুবিধাসমূহনো কি কি প্ৰদৰ্শন পদ্ধতিটো হৈছে এক সুবিধাযুক্ত পদ্ধতি ইয়াৰ প্ৰয়োগকৰণত বহুখিনি সুবিধা আমি দেখিবলৈ পাওঁ এই সুবিধাসমূহ হ'ল যে প্ৰদৰ্শন পদ্ধতিটোৱে শিক্ষাৰ্থীসকলক নতুন বিশ্বৰ বুজ লোৱাৰ বাবে চকু মেল খুৱায় এই পদ্ধতিটোৱে প্ৰথম পৰ্যায়তে জ্ঞান আহৰণৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলক সহায় কৰে প্ৰদৰ্শন ব্যৱস্থাটোৱে শিক্ষণৰ সময় চমু কৰি দিয়ে আৰু ঘটনাৰাজি আৰু নীতিসমূহৰ স্মৃতি দীঘলীয়া কৰি তোলে এই পদ্ধতিয়ে তত্ত্ব আৰু ব্যৱহাৰিক দিশৰ মাজত এক সম্বন্ধ সৃষ্টি কৰাত সহায় কৰে প্ৰদৰ্শন পদ্ধতিটো অংশগ্ৰহণকাৰী আৰু পৰ্যবেক্ষকৰ কৰ্মৰাজিত নিৰ্মলতা আনিবলৈ যথেষ্টভাৱে ফলদায়ক এই পদ্ধতিটোৱে কৌশলসমূহ আৰু সেইবোৰৰ উদ্দেশ্যৰ মাজত সম্বন্ধ সৃষ্টি কৰাত সহায় আগবঢ়ায় এই পদ্ধতিয়ে দলসমূহক আৰু ব্যক্তিসমূহক সুচিন্তা চৰ্চা কৰাত উদগনি যোগায় এই পদ্ধতিৰ জৰিয়তে শিক্ষাৰ্থীয়ে বাস্তৱ অভিজ্ঞতা লাভৰ সুযোগ পায় এই পদ্ধতিত সকলো শিক্ষাৰ্থীৰে অংশগ্ৰহণ তথা অনুশীলনৰ সুযোগ থাকে শিক্ষকে পৰীক্ষা কৰাৰ সময়ত গোটেই ধাৰণা ব্যাখ্যা কৰাৰ বাবে শিক্ষাৰ্থীয়ে স্পষ্টকৈ গোটেই পাঠৰ ধাৰণা বুজি উঠিব পাৰে প্ৰামাণিকৰণৰ সময়ত শিক্ষাৰ্থীৰ মনত থকা সন্দেহসমূহ শিক্ষকে মুহূৰ্ততে স্পষ্ট কৰি দিব পাৰে এই প্ৰক্ৰিয়াই শিক্ষাৰ্থীৰ মনৰ পৰা অমনোযোগিতা নোহোৱা কৰে আৰু শিক্ষণ প্ৰক্ৰিয়া ফলপ্ৰসূ কৰি শিক্ষাৰ্থীৰ মনত আগ্ৰহ বৰ্তাই ৰখাত সহায় কৰে প্ৰামাণিকৰণৰ সময়ত শিক্ষাৰ্থীয়ে কেতবোৰ তথ্য চোৱাৰ সুবিধা পায় যেনে নিৰীক্ষণ তথ্য গঠন স্পৰ্শ সোধা চিত্ৰ অংকন পৰীক্ষাত অন্তৰ্ভুক্তিকৰণ ইত্যাদি গতিকে প্ৰদৰ্শন পদ্ধতি শিক্ষকে শ্ৰেণীকোঠাত উপস্থাপন কৰিব লাগে অৰ্থাৎ প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে শিক্ষকে বিষয়বস্তুৰ ধাৰণাৰ সম্পৰ্কে জ্ঞান দিব লাগে যাতে শিক্ষাৰ্থীয়ে যিসকল শিক্ষাৰ্থী মনোযোগ তথা আগ্ৰহত কম যিসকল শিক্ষাৰ্থীয়ে মনোযোগ নিদিয়ে বা আগ্ৰহ নকৰে সেইসকল শিক্ষাৰ্থীৰ কাৰণে প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে বিষয়বস্তু সম্পৰ্কে ধাৰণা দিয়া সম্ভৱ হয় প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে বিজ্ঞানৰ শ্ৰেণীকোঠা এটাত শিক্ষকে শিক্ষাৰ্থীসকলক অন্তৰ্ভুক্ত কৰি ল'ব পাৰে প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে শিক্ষকে শিক্ষাৰ্থীসকলক নিজৰ শ্ৰেণীত মনোযোগ আগবঢ়াব পাৰে তেওঁলোকে প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে নতুন নতুন তথ্য লাভ কৰাত আগ্ৰহী হয় বক্তৃতা পদ্ধতি বা আন পদ্ধতিৰ জৰিয়তে যেতিয়া শিক্ষাৰ্থীসকল আগ্ৰহী নহয় বা মনোযোগী হৈ নুঠে যদি শিক্ষকসকলে শ্ৰেণীকোঠা এটাত দেখা পায় যে শিক্ষাৰ্থীসকল তেওঁ পঢ়া পাঠদানত বা শিক্ষাদান কৰাত আগ্ৰহী নহয় তেতিয়াহ'লে সময় সুবিধা অনুযায়ী বিজ্ঞানৰ শ্ৰেণীকোঠা এটাত শিক্ষকে প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে বিষয়বস্তু সম্পৰ্কে শিক্ষাদান কৰিব লাগে আৰু তেতিয়া সেইসকল শিক্ষাৰ্থী যিসকল শিক্ষাৰ্থী মনোযোগী হোৱা নাছিল যিসকল শিক্ষাৰ্থী শিক্ষা গ্ৰহণ কৰাত আগ্ৰহী হোৱা নাছিল সেইসকল শিক্ষাৰ্থীয়ে প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে ন ন তথ্য বা ন ন জ্ঞান লাভ কৰাত আগ্ৰহী হৈ উঠে তেওঁলোকে অতি সোনকালে আৰু অতি সহজতে বিষয়বস্তু বিতংভাৱে আয়ত্ত কৰি ল'ব পাৰে এইসকল শিক্ষাৰ্থীৰ যদি কিবা বিষয়বস্তু সম্পৰ্কে আসোৱাস থাকে কিবা বিষয়বস্তু সম্পৰ্কে তেওঁলোকে বুজি নাপায় তেতিয়া শিক্ষকক সুধি বা প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে সেই বিষয়বস্তুসমূহ আয়ত্ত কৰি ল'ব পাৰে তাৰোপৰি এই সময়ত অৰ্থাৎ প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে শিক্ষাদান কৰি থকা সময়ত শিক্ষাৰ্থীসকলে তেওঁলোকৰ মনত থকা সন্দেহসমূহ দূৰ কৰাত শিক্ষকে সহায় কৰিব পাৰে গতিকে আমি ক'ব পাৰোঁ যে প্ৰদৰ্শন পদ্ধতি এটা অতি উৎকৃষ্ট তথা উত্তম পদ্ধতি বিশেষকৈ বিজ্ঞান তথা হুকুমাল কৰাৰ ক্ষেত্ৰত প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে যদি শিক্ষকে শিক্ষাদান কৰে তেতিয়াহ'লে শিক্ষাৰ্থীসকলে শিক্ষা গ্ৰহণ কৰাত অতি আগ্ৰহী তথা মনোযোগী হৈ উঠে গতিকে আমি ক'ব পাৰোঁ যে শিক্ষণ শৈলীৰ ক্ষেত্ৰখনত
প্ৰামাণিক বা প্ৰদৰ্শন পদ্ধতিয়ে গুৰুত্বপূৰ্ণ স্থান দখল কৰিবলৈ সক্ষম হৈছে। প্ৰদৰ্শন পদ্ধতিৰ মূল কথা হ'ল বিষয়বস্তুসমূহ উপস্থাপন তথা প্ৰদৰ্শন কৰি শ্ৰেণীকোঠাত শিক্ষাৰ্থীক বিষয়বস্তু সম্পৰ্কে সঠিক ধাৰণা দিয়াৰ চেষ্টা কৰা। এই পদ্ধতিৰ জৰিয়তে শিক্ষাৰ্থীয়ে অতি সহজতে বিষয়বস্তু সম্পৰ্কে সঠিক ধাৰণা লাভ কৰে। এই পদ্ধতিত বাস্তৱ ধাৰণা লাভৰ জৰিয়তে শিকা প্ৰক্ৰিয়া কাৰ্যকৰী হয়। প্ৰদৰ্শন পদ্ধতি ফলপ্ৰসূভাৱে কাৰ্যকৰী কৰিবলৈ শিক্ষকৰ যথেষ্ট দক্ষতা তথা প্ৰস্তুতিৰ প্ৰয়োজন, কিয়নো প্ৰদৰ্শন পদ্ধতি এটা জৰিয়তে শিক্ষাদান দিবলৈ হ'লে শিক্ষকজনৰ যথেষ্ট সময়ৰ প্ৰয়োজন। শিক্ষকজনে আগতীয়াকৈ যদি পৰিকল্পনা কৰি নলয় তেতিয়াহ'লে প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে যিকোনো বিষয়বস্তু সম্পৰ্কে শিক্ষকে শিক্ষাদান দিব নোৱাৰে, যিকোনো বিষয়বস্তু সম্পৰ্কে শিক্ষাৰ্থীসকলক ধাৰণা আয়ত্ত কৰিব দিব নোৱাৰে। প্ৰদৰ্শন পদ্ধতিৰ কাৰণে শিক্ষকৰ আগতীয়া প্ৰস্তুতি তথা পৰিকল্পনাৰ প্ৰয়োজন, তাৰোপৰি শিক্ষকজনৰ যথেষ্ট দক্ষতা থকা প্ৰয়োজন, তেতিয়াহে প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে শিক্ষাদান দিয়া কাৰ্য ফলপ্ৰসূ হয় আৰু শিক্ষাৰ্থীসকলেও প্ৰদৰ্শন পদ্ধতিৰ জৰিয়তে যিকোনো বিষয়বস্তু সহজতে আয়ত্ত কৰিব পাৰে। কিয়নো প্ৰদৰ্শন পদ্ধতি যদি শ্ৰেণীকোঠা এটাত উপস্থাপন কৰি বিষয়বস্তুৰ ধাৰণা সম্পৰ্কে শিক্ষকে শিক্ষাদান কৰে তেতিয়াহ'লে শিক্ষাৰ্থীসকলে সেই কাৰ্যসূচীত, সেই প্ৰদৰ্শন পদ্ধতিৰ কাৰ্যসূচীত অতি সহজতে সেই বিষয়বস্তুসমূহ আয়ত্ত কৰি লয়। তেওঁলোকে অতি সহজতে কম সময়তে সেই বিষয়বস্তুসমূহৰ বিষয়ে জ্ঞান লাভ কৰে আৰু সেইকাৰণে শিক্ষকে বিজ্ঞান তথা সুকুমা কলাৰ যিকোনো বিষয়বস্তু, যিবিলাক বিষয়বস্তু শিক্ষাৰ্থীসকলে সহজতে বুজি নাপায়, সিহঁতৰ সহজতে বোধগম্য নহয়, সেইসকল বিষয়বস্তুৰ ধাৰণা আয়ত্ত কৰাৰ ক্ষেত্ৰত শিক্ষকে প্ৰদৰ্শন পদ্ধতিৰ সহায় ল'ব লাগে। প্ৰদৰ্শন পদ্ধতি অবিহনে শিক্ষাৰ্থীসকলে সেই টান বিষয়বস্তু সম্পৰ্কে তেওঁলোকৰ ধাৰণা আয়ত্ত কৰিব নোৱাৰে, সেই টান বিষয়বস্তু সম্পৰ্কে তেওঁলোকে আগ্ৰহী নহয়। শিক্ষকে শ্ৰেণীকোঠাত সময় লৈ আৰু প্ৰস্তুতি তথা পৰিকল্পনা লৈ প্ৰদৰ্শন পদ্ধতি উপস্থাপন কৰি বিজ্ঞানৰ সেই টান, শিক্ষাৰ্থীয়ে নুবুজা বিষয়বস্তুসমূহৰ ধাৰণা সম্পৰ্কে জ্ঞানদান দিলে শিক্ষাৰ্থীসকলে সেই ধাৰণাসমূহ আয়ত্ত কৰাত অতি আগ্ৰহী তথা মনোযোগী হয়। ধন্যবাদ।